नमस्कार बंधु बान्धवी आपनालोक सकुके पुनर्बार टिप्स अफम यूट्यूब चेनेलटोले स्वागतम जानाइछो। आमार ए लोकल कुकुरार पोवालीबुरर या 23 नम्बर दिन आरु या सन्ध्यार समय आरु एटी आमी ए पोवालीबुरक दाना खाबुले दिम लगते 23 नम्बर दिनाखनर सन्ध्या समयत आमी इहटक एटा दरब पानीत मिहलि करि खाबुले दिम। आपनालोके भिडियोटो प्रथमर पर शेषले भालदरे साबो। बंधु बान्धवी आपनालोके होयतो या देखिबुले पाइसे जे आमी जोत माने जितु बुडिंग रूमत आमी अलपमान डांगर आकारर पोवालीखिनि राखिसिलु সেই বুড়িংটো আমি অলপমান ডাঙৰ কৰি দিছোঁ। আমি জেগাখিনি অলপমান বহলাই দিছোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে জেগাখিনি বহলাই দিয়াৰ লগে লগে কুকুৰাৰ পোৱালিবোৰ ইয়াত থাকি ভাল পাইছে। আৰু বন্ধু বান্ধৱীসকল যদি আপোনালোকে প্ৰথম দিনাখনৰ পৰা ভিডিঅ'সমূহ চাই আছে তেতিয়া হয়তো গম পাব যে এই বুড়িং ৰুমটোত আমি অলপমান সৰু আকাৰৰ পোৱালিখিনি ৰাখিছিলোঁ আৰু এই বুড়িং ৰুমটোৰ পৰাও কিছু পোৱালি আমি সিটো বুড়িং ৰুমত দি দিছোঁ। ইয়াত যিখিনি পোৱালি অলপমান ডাঙৰ হৈ গৈছিল সেই পোৱালিখিনি আমি সিটো বুড়িং ৰুমত দিছোঁ আৰু ইয়াতে এতিয়া সৰু আকাৰৰ পোৱালিখিনি আছে। এই পোৱালিখিনি আমি বেলেগকৈ এইকাৰণে ৰাখিছোঁ যাতে এই পোৱালিখিনিয়ে ভালকৈ দানা পানী খাব পাৰে, কিয়নো এই পোৱালিখিনি অলপমান দুৰ্বল আছে আৰু এই পোৱালিখিনি আকাৰত সৰু। আৰু যদি আমি এই পোৱালিবোৰক সিটো বুড়িং ৰুমত দিওঁ মানে য'ত আমি ডাঙৰ আকাৰৰ পোৱালিখিনি ৰাখিছোঁ তাত যদি সিহঁতৰ লগত একেলগে ৰাখি দিওঁ তেনেহ'লে ইহঁতে ভালকৈ দানা পানী খাবলৈ নাপাব। আৰু ইহঁতে যদি ভালকৈ দানা পানী খাবলৈ নাপায় তেতিয়া ইহঁতৰ মৃত্যু হ'ব পাৰে। আৰু আপোনালোকে দেখিবলৈ পাইছে আমি এতিয়া ইহঁতক দানা খাবলৈ দিম আৰু 23 নম্বৰ দিনাখনৰ সন্ধিয়া সময়তো আমি ইহঁতক লোকেল কুকুৰাৰ কাৰণে যি ষ্টাৰ্টাৰ দানা আহে সেইটো খাবলৈ দিছোঁ। আৰু প্ৰথমতে আমি দুয়োটা বুডিং ৰুমৰ পোৱালিবোৰকে দানা খাবলৈ দিম আৰু তাৰ পাছতহে ইহঁতক আমি এটা দৰৱ পানীত মিহলি কৰি খাবলৈ দিম। আমি এই বুডিং ৰুমটোত থকা পোৱালিবোৰক দানা খাবলৈ দি দিলোঁ আৰু এতিয়া আমি এই বুডিং ৰুমটোত থকা পোৱালিবোৰকো দানা খাবলৈ দিম। আৰু ইহঁতক আমি দুপৰীয়া সময়ত দানা খাবলৈ দি থৈছিলোঁ কিন্তু ইহঁতে দানাখিনি খাই শেষ কৰা নাই, তথাপিতো আমি ইহঁতক দানা দি দিওঁ যিহেতু আমি ইহঁতক দিনত তিনিবাৰ দানা দিওঁ, দুপৰীয়া ৰাতিপুৱা সময়ত এবাৰ, দুপৰীয়া সময়ত এবাৰ আৰু সন্ধিয়া সময়ত এবাৰ। আৰু এতিয়া আমি ইহঁতক দৰৱ খাবলৈ দিম আৰু 23 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক যিটো দৰৱ খাবলৈ দিম তাৰ নাম হৈছে মাল্টি ষ্টাৰ। আপোনালোকে দেখিবলৈ পাইছে এইটো এটা ভিটামিনৰ বটল হয় আৰু এইটো কুকুৰাৰ কাৰণে অত্যন্ত উপকাৰী হয় কিয়নো ইয়াত বিভিন্ন ধৰণৰ ভিটামিন পোৱা যায় যেনে ভিটামিন এ, ভিটামিন D3, ভিটামিন ই, ভিটামিন এইচ, ভিটামিন চি, জিংক। আৰু এই মাল্টি ষ্টাৰটো কেনেকৈ কুকুৰাবোৰক দিব লাগে সেইটো ইয়াত লিখা আছে। আপোনালোকে দেখিবলৈ পাইছে 100 কুকুৰাৰ হিচাপত যদি আপোনালোকে এইটো সৰু পোৱালিক দিয়ে তেনেহ'লে 5 ml দিব লাগিব আৰু যদি আপোনালোকে গ্ৰোৱাৰক দিয়ে তেনেহ'লে 7 ml দিব লাগিব আৰু যদি আপোনালোকে লেয়াৰ মানে কণী পৰা কুকুৰাক দিয়ে তেনেহ'লে 10 ml দিব লাগিব 100 কুকুৰাৰ হিচাপত। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে আমি এই মাল্টি ষ্টাৰ ভিটামিন পানীৰ লগত মিহলি কৰি আছোঁ। এই মাল্টি ষ্টাৰ ভিটামিনটো পানীৰ লগত ভালকৈ মিহলি কৰি দিব লাগিব যাতে এই ভিটামিনখিনি পানীৰ লগত ভালকৈ মিহলি হৈ যায়। আমি মাল্টি ষ্টাৰ ভিটামিন পানীৰ লগত ভালকৈ মিহলি কৰি দিলোঁ আৰু এতিয়া আমি এইটো পোৱালিবোৰক খাবলৈ দিম। আৰু আপোনালোকে দেখিবলৈ পাইছে আমি দুয়োটা বুডিং ৰুমৰ পোৱালিবোৰকেই দানা আৰু ঔষধ মিহলি কৰা পানীখিনি খাবলৈ দি দিলোঁ। বন্ধু বান্ধৱীসকল মাল্টি ষ্টাৰ যদি আমি কুকুৰাবোৰক খাবলৈ দিওঁ তেনেহ'লে সিহঁতৰ চাপ কমে আৰু লগতে সিহঁতৰ ওজন বৃদ্ধি হয় আৰু সিহঁতৰ ৰোগ প্ৰতিৰোধ ক্ষমতাও বৃদ্ধি হয় যাৰ কাৰণে যিকোনো ধৰণৰ বেমাৰে সিহঁতক সহজতে আক্ৰমণ কৰিব নোৱাৰে। আপোনালোকে সপ্তাহত 3 দিন দিনত এবাৰ মাল্টি ষ্টাৰ কুকুৰাবোৰক খাবলৈ দিব পাৰে। বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰি মাৰিছোঁ। ধন্যবাদ।